Hello friends, welcome to Smart Adhyayan. So aji current affairs er important question homu sai long. First question to ase niti ayogor purnakalin sodossya hisabe kun mononito hoise. Aru photo khonot ji dekhi jae tar naam hol Arvind Birmani hol apunar ejon senior economist logote former chief economist advisor. Teo 13 chief economist advisor asile in the finance ministry 2007 pora 2009 leke. Aru bortoman etia niti ayogor 3 jon full time member hisape kun ase VK Saraswat Ramesh Chand aru VK Pal aru ami jodi niti ayogor kotha kobole jao iar full form tu hoise National Institution for Transforming India aru niti ayogor apunar start hoisil ketia 1 January 2015 or pora aru iar chairman kun hoy amar dekhor pradhanmantri hoy etia bortoman Narendra Modi aru teo full time member hisape Narendra Modi e approve korise. Next question, পশ্চিমবঙ্গ রাজ্যপাল হিসাবে কাক নিযুক্তি দিয়া হয়েছে? আর ফটোখনত যি দেখিছে তেওঁর নাম হল সিবি আনন্দ বোস। তেওঁ 1977 বেটছৰ আইএছ অফিসার হয়। তাৰ লগতে তেওঁ সার্ভ কৰি থৈছে সেক্রেটারি অফ গভর্নমেন্ট অফ ইন্ডিয়াৰ কাৰণে, চিপ সেক্রেটারি টু দা ষ্টেট গভর্নমেন্ট আৰু এজ ওয়েল এজ ইউনিভার্সিটি ভাইস চেঞ্চেলৰো তেওঁ হোৱা অভিজ্ঞতা আছে। সো আৰু এটা আপোনালোকে কথা জনাওক যে তেওঁ এপইণ্ট কোনে কৰে? আমাৰ গভর্নৰক এখন মানে ৰাজ্যৰ গভর্নৰক কোনে এপইণ্ট কৰা হয়? Next question, শেহতীয়াকৈ কেম্ব্ৰিজ অভিধানত 2022 চনৰ বছৰৰ শব্দ হিচাপে কাক ঘোষণা কৰা হৈছে? কেম্ব্ৰিজ ডিকচনেৰী অফ দ্য ৱৰ্ড অফ দ্য ইয়েৰ 2022। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে হোমাৰ। হোমাৰটো আপোনাৰ এইটো কাৰণে ঘোষণা কৰা হ'ল কাৰণ এই শব্দটো ছিংগল ডেট 65,000তকৈ বেছি চাৰ্চ কৰা হৈছে তেওঁলোকৰ যি অফিচিয়েল ৱেবছাইট আছে। আৰু এই হোমাৰটো হ'ল আপোনাৰ হোমৰাণৰ লগত ৰিলেটেড হয়। আৰু হোমৰাণটো আপোনাৰ ৰিলেটেড কিহৰ লগত হয়? বেছবলৰ লগত হয়। যেনেকৈ আমাৰ ক্ৰিকেটত কি আছে, গুগলি বল থাকে, কেৰম বল থাকে, চ' তেনেকৈ আপোনাৰ হোম ৰাণ বুলি এটা টাৰ্ম থাকে বেছ বলত। আৰু মই আপোনালোকক অলপ দিন আগত এটা দিছিলোঁ যে এইটোতো আপোনাৰ কেম্ব্ৰিজ ডিকচনেৰী হৈ গ'ল, তেনেকৈ কলিংছ ডিকচনেৰী ৱৰ্ডটো আছিলে আপোনাৰ পাৰ্মাৰ ক্ৰাইচিছ। আৰু তেওঁলোক তাৰ মিনিংটো মই ধুনীয়াকৈ সেই ভিডিঅ'টোত কৈ দিছিলোঁ। আৰু এতিয়া বাকী আছে আপোনাৰ কিহৰ, অক্সফৰ্ড ডিকচনেৰী বাকী আছে কোনটো ৱৰ্ড হয়। নেক্সট কুৱেশ্যন, 2024 চনৰ পেৰিছ গ্ৰীষ্মকালীন অলিম্পিকৰ বাবে কি মাস্কট? হোৱাট ইজ দ্য মাস্কট ফৰ 2024 পেৰিছ অলিম্পিকছ? আৰু ফটোত কি দেখিছে আপোনালোকে? দুটা কাৰ্টুন ছবি দেখিছে। ইয়াৰ এবাৰ কি আছে? ফ্ৰিজিয়ান কেপছ। আৰু এইটো আপোনাৰ চিম্বল অফ দ্য ফ্ৰান্স ৰিপাব্লিক হয়। আৰু কিন্তু তেওঁলোকে কি কৰি আছে? ভৰিত স্নিকাৰ্ছ পিন্ধি আছে। আৰু এইবাৰ ক'ত হ'ব আপোনাৰ 2024 অলিম্পিক? পেৰিছত হ'ব, ফ্ৰান্সত। আৰু 2028 ক'ত হ'ব? 28 হ'ব আপোনাৰ লছ এঞ্জেলেছত, মানে USA-ত। তাৰপিছত 2032 হ'ব আপোনাৰ ব্ৰিজবন। আৰু ব্ৰিজবন ক'ত আছে? আপোনাৰ অষ্ট্ৰেলিয়াত। নেক্সট কুৱেশ্যন, ভাৰতীয় সেনাৰ প্ৰথম মহিলা স্কাই ড্ৰাইভাৰ কোন হৈছে? আৰু ফটোখনত যি দেখিছে তেওঁৰ নাম হ'ল লেন্স নেক মঞ্জু, অপশ্যন নম্বৰ 4। আৰু তেওঁ 10,000 ফিট ওপৰত গৈ আৰু এডভান্স হেলিকপ্টাৰ ধ্ৰুৱৰ পৰা জাম্প কৰিছে। মনত ৰাখিব 10,000 ফিট, এইটোও আহিব পাৰে। নেক্সট কুৱেশ্যন, নেশ্যনেল পেঞ্চন ছিষ্টেম ট্ৰাষ্টৰ অধ্যক্ষ হিচাপে কাক নিযুক্তি দিয়া হৈছে? ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ সুৰজ ভান। আৰু তেওঁ ৰেছপনচিবল হ'ব মেনেজিং ফাণ্ড, আৰু কাৰ আণ্ডাৰত হ'ব? নেশ্যনেল পেঞ্চন ছিষ্টেমৰ আণ্ডাৰত। আৰু তেওঁ 12 নৱেম্বৰৰ পৰা এই কাৰ্যভাৰ আৰম্ভ কৰিছে। তাৰ লগতে তেওঁৰ কথা যদি মই ক'বলৈ যাওঁ, তেওঁ ইণ্ডিয়ান ইকনমিক ছাৰ্ভিচত জইন কৰিছিল 1983ত আৰু ৰিটায়াৰ হৈছিল ডাইৰেক্টৰ জেনেৰেল অফ লেবাৰ বিউৰো চণ্ডীগড়ৰ পৰা 2018 চনত। নেক্সট কুৱেশ্যন, কোনখন দেশে ভাৰতীয় নাগৰিকক ভিজা লাভৰ বাবে পুলিচ ক্লিয়েৰেন্স চাৰ্টিফিকেট জমা দিয়াৰ পৰা ৰেহাই দিছে? আৰু ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ অপশ্যন নম্বৰ 1, ছাউদি আৰৱীয়া। মানে এতিয়া আপুনি যদি ছাউদি আৰৱীয়া যাব বিচাৰে আৰু ভিজাৰ কাৰণে যি আপুনি পুলিচৰ পৰা চাৰ্টিফিকেট ল'ব লাগে ক্লিয়েৰেন্স, চ' সেইটো এতিয়া আপোনাৰ ল'বলৈ কোনো দৰকাৰ নাই, তেওঁলোকে এইটো বস্তু ৰেহাই দিছে। নেক্সট কুৱেশ্যন, শেহতীয়াকৈ কোনটো কোম্পানীয়ে ইউৰোপীয় কৰ্ম পৰিষদ গঠন কৰা প্ৰথমটো ভাৰতীয় কোম্পানী হিচাপে পৰিগণিত হৈছে? আৰু ফটোখন দেখি আপোনালোকে হয়তো গম পাইছে যে ইয়াৰ শুদ্ধ এনচাৰটো হৈছে উইপ্ৰ। আৰু আপোনালোকে এইটো আৰ্টিকল চাবও পাৰে, উইপ্ৰ প্লেন্স টু এষ্টাব্লিছ ইউৰোপিয়ান ৱৰ্ক কাউঞ্চিল ফৰ ইটছ এমপ্লয়িজ। মানে তেওঁলোকে কি কৰিব, ইউৰোপত তেওঁলোকৰ যি এমপ্লয়ি আছে সেই এমপ্লয়িবিলাকৰ কাৰণে তেওঁলোকে এখন ৱৰ্ক কাউঞ্চিল বনাব, মানে কৰ্ম পৰিষদ। আৰু উইপ্ৰ যদি আমি কথা ক'বলৈ যাওঁ, এইটো এষ্টাব্লিছ হৈছিল 29 ডিচেম্বৰ 1945ত আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আছে বেংগালুৰু আৰু ফাউণ্ডাৰ হ'ল আপোনাৰ মহম্মদ প্ৰেমজী। নেক্সট কুৱেশ্যন, ONGCৰ পৰৱৰ্তী মুৰব্বী হিচাপে কাক নিযুক্তি দিয়া হ'ব? আৰু ফটোখনত যি দেখিছে তেওঁৰ নাম হ'ল অৰুণ কুমাৰ সিং। আৰু তেওঁ আগৰ BPCLৰ চেয়াৰমেন আছিলে, এতিয়া হ'ব চিফ অফ ONGC।
আৰু আমি যদি ONGCৰ কথা ক'বলৈ যাওঁ, ONGCৰ ফুল ফৰ্মটো হৈছে অইল এণ্ড নেচাৰেল গেছ কৰ্পৰেশ্যন, আৰু এষ্টাব্লিছ হৈছিল 14 আগষ্ট 1956 মানে 1956 চনত, আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আছে নতুন দিল্লীত। আৰু ONGC এটা আপোনাৰ মহাৰত্ন কোম্পানী হয়, আৰু এই ষ্টেটাছটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই তেওঁলোকক 2010 চনত দিছিলে মহাৰত্ন কোম্পানী হিচাপে। নেক্সট কুৱেশ্যন, ফিফাৰ সভাপতি হিচাপে তৃতীয় কাৰ্যকাল কোনে লাভ কৰিবলৈ সাজু হৈছে? ফিফাৰ প্ৰেচিডেণ্ট, আৰু ফটোখনত যি দেখিছে এই ব্যক্তিজনেই হ'ল গিয়ানি ইনফান্টিনো, আৰু তেওঁ ফাৰ্ষ্ট টাইম প্ৰেচিডেণ্ট হৈছিল 2016 চনত। তাৰ পাছত 2019 চনত তেওঁ ৰি ইলেক্ট হ'ল, আৰু এইবাৰ আকৌ থাৰ্ড টাইমৰ কাৰণে ফিফাৰ প্ৰেচিডেণ্ট হ'ব। আৰু ফিফাৰ যি আপোনাৰ ৰুল আছে, 2031 চনলৈকে তেওঁ থাকিব পাৰিব, কিন্তু তেওঁ এতিয়া বৰ্তমান কাৰ্যকাল 4 বছৰৰ কাৰণে দিয়া হৈছে। আৰু ফিফাৰ যদি আমি কথা ক'বলৈ যাওঁ, এষ্টাব্লিছ হৈছিল 21 মে 1904 চনত, আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আছে আপোনাৰ ছুইজাৰলেণ্ডত। আৰু ফিফাৰ ৱৰ্ল্ড কাপ আজিৰ পৰা ষ্টাৰ্ট হ'ব গৈ আছে, চ' এইবাৰ ফিফাৰ ৱৰ্ল্ড কাপ কোনে হোষ্ট কৰিছে আপোনালোকে তলত কমেণ্ট কৰি জনাব। নেক্সট কুৱেশ্যন, কোনটো প্ৰতিষ্ঠানে ডিজিটেল শক্তি অভিযান 4.0 আৰম্ভ কৰিছে? ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ নেশ্যনেল কমিশ্যন ফৰ ওমেন। এইটো কেম্পেইন এইটো কাৰণে আৰম্ভ কৰিছে যে অনলাইন যিবোৰ ইলিগেল আৰু ইনএপ্ৰপ্ৰিয়েট এক্টিভিটি হৈ থাকে মহিলাৰ ক্ষেত্ৰত, তেওঁলোকৰ এৱাৰনেছৰ কাৰণে এই কেম্পেইনটো আৰম্ভ কৰিছে। আৰু আপোনাৰ 2018 চনত ইয়াৰ ফাৰ্ষ্ট ফেজটো আৰম্ভ কৰিছিলে। নেক্সট কুৱেশ্যন, আজিৰ শেষৰটো প্ৰশ্ন, ৰাষ্ট্ৰীয় প্ৰাকৃতিক চিকিৎসা দিৱস কেতিয়া পালন কৰা হয়? ৱেন ইজ নেশ্যনেল নেচাৰোপেথি ডে চেলিব্ৰেটেড? ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ 18 নৱেম্বৰত পালন কৰা হয়। চ' আজি কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যনখিনি ইমানেই আছিলে। ভিডিঅ'টো কেনেকুৱা পালে জনাব, আৰু যদি কাৰোবাৰ কিবা ডাউট আছে কমেণ্ট কৰি জনাব পাৰে। আৰু নতুনকৈ আহিছে যদি ডেইলি কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।